নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম জেনেৰেল নলেজৰ হিষ্টৰী সেকশনৰ কিছু কোৱেশ্চন আনসাৰ হয় আগন্তুক জলসিঞ্চন বিভাগৰ যে পৰীক্ষা আহি আছে তাৰ প্ৰতিটো পৰতে জেনেৰেল নলেজৰ কোৱেশ্চন আছে সিলেবাছত গতিকে আজিৰ এই ভিডিঅ'টিত জেনেৰেল নলেজৰ ইতিহাসৰ ওপৰত কিছু প্ৰশ্ন উত্তৰ আমি আলোচনা কৰিম গতিকে ভিডিঅ'টি শেষলৈ চাই থাকিব যদি উপকৃত হয় তেনেহলে ভিডিঅ'বোৰ লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব প্ৰথম প্ৰশ্নটো লৈছো What is the name of the autobiography written by Jahangir? Jahangirৰ দ্বাৰা লিখিত আত্মজীৱনীখনৰ নাম কি আছিল? ইয়াত চাৰিটা অপচন দিয়া হৈছে। সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি তুজুক-ই-জাহাংগীৰী। এতিয়া আছে কোৱেশ্চন নম্বৰ 2 লৈ When did Shivaji assume the title of Chhatrapati? শিৱাজীয়ে কেতিয়া ছত্ৰপতি খিতাপ গ্ৰহণ কৰে? ইয়াত চাৰিটা অপচন দিয়া হৈছে 1952, 1672 1682 আৰু 1662 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি 1672 গতিকে 1672 চনত শিৱাজীয়ে ছত্ৰপতি খিতাপ গ্ৰহণ কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 3 লৈ হু ইন্ট্ৰোডিউসড দা টোকেন কাৰেন্সি ফৰ দা ফাৰ্স্ট টাইম ইন ইন্ডিয়া কোনে ভাৰতত প্ৰথমবাৰৰ বাবে মুদ্ৰাৰ প্ৰচলন কৰে চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ মোহাম্মদ বিন টগলক সো মোহাম্মদ বিন টগলকে প্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষত মুদ্ৰাৰ প্ৰচলন কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 4 লৈ হু ইন্ট্ৰোডিউসড ৰেলৱেজ ইন ইণ্ডিয়া ভাৰতবৰ্ষত প্ৰথমে কোনে ৰেলপথ আৰম্ভণি কৰে চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি লৰ্ড ডেলহাউসি লৰ্ড ডেলহাউসে ভাৰতবৰ্ষত প্ৰথমে ৰেলপথৰ নিৰ্মাণ কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 5 লৈ In which year was the capital of India shifted from Calcutta to Delhi? কোন চনত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত হৈছিল? চাৰিটা অপচন দিয়া হৈছে 1912, 1911, 1910 and 1909 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি 1911 1911 চনত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 6 লৈকে হু কনফাৰ্ড দা টাইটেল অফ মহাত্মা আপন গান্ধীজী কোনে গান্ধীজীক মহাত্মা উপাধি প্ৰদান কৰিছিল চাৰিটা অপচন দিয়া হৈছে পণ্ডিত জৱাহৰলাল নেহৰু সুভাষ চন্দ্ৰ বোস ৰবীন্দ্ৰনাথ টেগৰ আৰু ডব্লিউ.চি. বেনাৰ্জী উমেশ চন্দ্ৰ বেনাৰ্জী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ৰবীন্দ্ৰনাথ টেগৰ ৰবীন্দ্ৰনাথ ঠাকুৰে গান্ধীজীক মহাত্মা উপাধি প্ৰদান কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 7 লৈ Who announced the partition of India into two separate states, India and Pakistan, in 1947? ভাৰতবৰ্ষক কোনে 1947 চনত ভাৰত আৰু পাকিস্তান হিচাপে দুখন ৰাষ্ট্ৰত বিভাজন কৰাটো ঘোষণা কৰিছিল চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি লৰ্ড মাউণ্টবেটেন লৰ্ড মাউণ্টবেটেনে ভাৰতবৰ্ষক 1947 ত ভাৰত আৰু পাকিস্তান হিচাপে দুখন ৰাষ্ট্ৰত বিভাজন কৰাটো ঘোষণা কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 8 লৈকে হু হোষ্টেড দা ইণ্ডিয়ান নেশ্যনেল ফ্লেগ ফৰ দা ফাৰ্স্ট টাইম প্ৰথমবাৰৰ বাবে কোনে ভাৰতীয় জাতীয় পতাকা উত্তোলন কৰিছিল চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰ আমি সকলোৱে জানো অপচন নম্বৰ এ জৱাহৰলাল নেহৰু সো জৱাহৰলাল নেহৰুৱে প্ৰথমবাৰৰ বাবে ভাৰতীয় জাতীয় পতাকা উত্তোলন কৰিছিল এতিয়া আহিছো কোৱেশ্চন নম্বৰ 9 লৈকে বাই হোৱাট নেম ওয়াজ দিল্লী নন ইন দা ওল্ড ডেজ প্ৰাচীন কালত দিল্লী কি নামেৰে জনাজাত আছিল চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি ইন্দ্ৰপ্ৰস্থ সো প্ৰাচীন কালত দিল্লী ইন্দ্ৰপ্ৰস্থ নামেৰে জনাজাত আছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 10 লৈকে সাকা এৰা ওয়াজ ফাউণ্ডেড বাই শক যুগৰ প্ৰতিষ্ঠাতা কোন আছিল চাৰিটা অপচন দিয়া হৈছে অশোক হৰ্ষ কনিষ্ক আৰু বিক্ৰমাদিত্য শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি কনিষ্ক এতিয়া আছে কোৱেশ্চন নম্বৰ 11 লৈ which one amongst the following is the oldest dynasty তলৰ কোনটো সবাতোকৈ প্ৰাচীন বংশ চাৰিটা বংশৰ নাম দিয়া আছে পল্লৱ বংশ চলা বংশ মৌৰ্য বংশ আৰু গুপ্ত বংশ এই বংশকেইটাৰ ভিতৰত সকলোতকৈ প্ৰাচীন বংশ কোনটো শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি মৌৰ্য বংশ এতিয়া আছে কোৱেশ্চন নম্বৰ 12 লৈকে বাবৰ কেম টু ইণ্ডিয়া অৰিজিনেলি ফ্ৰম বাবৰ প্ৰকৃততে ক'ৰ পৰা ভাৰতলৈ আহিছিল চাৰিটা অপচন দিয়া হৈছে ফাৰঘানা খিৱা খৰাচান আৰু সিস্তান
শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ ফাৰঘানা বাবৰ প্ৰকৃততে ফাৰঘানাৰ পৰা ভাৰতলৈ আহিছিলে এতিয়া আহিছো কোৱেশ্চন নম্বৰ 13 লৈকে When did Vasco da Gama come to India Vasco da Gama কেতিয়া ভাৰতবৰ্ষলৈ আহিছিল চাৰিটা অপচন দিয়া হৈছে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি 1498 গতিকে 1498 চনত ভাস্কো দা গামা ভাৰতবৰ্ষলৈ আহিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 14 লৈকে শেৰশাহ's ৰিয়েল মাছ শেৰশাহৰ প্ৰকৃত নাম কি আছিল হেমু ফৈজি বাহাদুৰ আৰু ফৰিদ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি ফৰিদ এতিয়া আছে কোৱেশ্চন নম্বৰ 15 লৈকে The Indian National Army came into existence in ভাৰতীয় ৰাষ্ট্ৰীয় সেনা ক'ত গঠন কৰা হৈছিল বাৰ্মা জাপান মালয়েছিয়া সিংগাপুৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ বাৰ্মা বাৰ্মাত গঠন কৰা হৈছিল ভাৰতীয় ৰাষ্ট্ৰীয় সেনা এতিয়া আহিছে কোৱেশ্চন নম্বৰ 16 লৈকে Who introduced English education in India ভাৰতত ইংৰাজী শিক্ষাৰ প্ৰথম প্ৰচলন কোনে কৰিছিল লৰ্ড ডেলহাউসি লৰ্ড কাৰ্জন মেকলে আৰু লৰেন্সে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি মেকলে ভাৰতবৰ্ষত মেকলে প্ৰথম ইংৰাজী শিক্ষাৰ প্ৰচলন কৰিছিল এতিয়া আছে কোৱেশ্চন নম্বৰ 17 লৈ নেম দ্য ফাৰ্ষ্ট ফৰ্টিফাইড ইংলিছ পোৰ্ট ইন ইণ্ডিয়া ভাৰতত নিৰ্মাণ কৰা প্ৰথম ইংৰাজ বন্দৰটোৰ নাম কি শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি আৰ্মাগাঁও গতিকে ভাৰতত নিৰ্মাণ হোৱা প্ৰথম ইংৰাজ বন্দৰটোৰ নাম আছিল আৰ্মাগাঁও এতিয়া আছে কোৱেশ্চন নম্বৰ 18 লৈকে Who was the Congress president when India became free ভাৰত স্বাধীন হোৱাৰ সময়ত কংগ্ৰেছৰ সভাপতি কোন আছিল চাৰিটা অপচন দিয়া হৈছে জৱাহৰলাল নেহেৰু চৰ্দাৰ পেটেল জেবি কৃপালানী মহাত্মা গান্ধী শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি জেবি কৃপালানী এতিয়া আছে কোৱেশ্চন নম্বৰ 19 লৈকে The Quit India movement started at ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল কেতিয়া তলত চাৰিটা অপচন দিয়া হৈছে আমি সকলোৱে জানো 1942 ত ভাৰত ত্যাগ আন্দোলন হৈছিল কিন্তু অপচন কিটা চালে অলপমান কনফিউজন বা ক্ৰিটিক্যাল কৰি দিয়া হৈছে ইয়াত প্লেস আৰু ডেট সকলোবিলাক দিয়া হৈছে সকলোকিটা মিলিব লাগিব ইয়াত সন কিটা সকলো অপচনতে একেই দিয়া হৈছে 1942 সো প্ৰথমটো হৈছে দিল্লী অন আগষ্ট 15 আৰু দ্বিতীয়টো হৈছে বম্বে অন আগষ্ট 8 তৃতীয়টো হৈছে লাহোৰ অন জুলাই 7 আৰু চতুৰ্থটো হৈছে ৱাৰ্ধা অন আগষ্ট 7 গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি বম্বে অন আগষ্ট 4 1942 1942 চনৰ 8 আগষ্টত বম্বেত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল এতিয়া হৈছে আজিৰ ভিডিঅ'টিৰ শেষৰটি প্ৰশ্ন কোৱেশ্চন নম্বৰ 20 লৈকে জালিয়ানৱালাবাগ মাছাকাৰ অকাৰ্ড অন জালিয়ানৱালাবাগ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল চাৰিটা অপচন দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি এপ্ৰিল 13 1919 1919 চনৰ 13 এপ্ৰিল তাৰিখত জালিয়ানৱালাবাগ হত্যাকাণ্ড সংঘটিত হৈছিল সো ফ্ৰেন্ডস আজিৰ ভিডিঅ'টি ইমানেই আছিল যদি ভিডিঅ'টি ভাল লাগিছে তেনহলে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু যদি অধিক ভিডিঅ' বিচাৰে তেনহলে কমেন্ট বক্সত কমেন্ট কৰিব যদি প্ৰথমবাৰ এই চেনেলটি ভিজিট কৰিছে তেনহলে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পাম